মানুহৰ এইটোৱে স্বভাৱ যে তেওঁলোকক যদি এবাৰ সহায় নকৰে তেন্তে তেওঁলোকে আপুনি আগতে কৰা সকলো সহায় পাহৰি যায় সমস্যাৰ আকাৰ কেতিয়াও ডাঙৰ সৰু নাথাকে সেয়া আপুনি সমাধান কৰা অনুসৰিহে ডাঙৰ সৰু হয় জীৱনত মানুহ এনেই সলনি নহয় তেওঁলোকৰ জীৱনত এনে কিছুমান সমস্যা আহি পৰে যে তেওঁলোকে নিজকে সলনি কৰিবলৈ বাধ্য হৈ পৰে গৰ্ভত কেতিয়াও মোৰ দাঙি নুফুৰিব কাৰণ গ'ল্ড মেডেলিষ্ট এজনেও মোৰ তললৈ কৰিহে মেডেল পিন্ধে মানুহ বৰ স্বাৰ্থপৰ হয় যেতিয়াই কাৰোবাক পচন্দ কৰে তেতিয়া সেইজনৰ দুখবোৰ চকুত নপৰে আৰু যেতিয়াই কাৰোবাক অপচন্দ কৰে তেতিয়া সেইজনৰ ভাল গুণবোৰ চকুত নপৰে এই পাঁচটা অভ্যাস আজিয়ে ত্যাগ কৰক জীৱনত সফল হ'বলৈ বিচাৰে যদি কমপ্লেইন কেতিয়াও নকৰিব যি আছে তাক সন্মান কৰিবলৈ শিকক আৰু যি নাই তাক লৈ দুখ নকৰিব জীৱনত নিজৰ তুলনা কেতিয়াও আনৰ লগত নকৰিব যদি তুলনাই কৰিব লাগে তেন্তে নিজক নিজৰে লগত কৰক যে যোৱাকালিতকৈ আজি আপুনি কিমান ইম্প্ৰুভ কৰিলে আনৰ ওপৰত দুখ দিয়া বন্ধ কৰক কাৰণ আপুনি যেতিয়া আনক দুখ দিব আপোনাৰ কামৰ প্ৰতি থকা ধ্যান অন্য দিশত যাব কিয়নো আপুনি যদি নিজৰ ভুল মানি নলয় তেন্তে সেই সময়তে আপোনাৰ নিজক শুধৰোৱাৰ ক্ষমতা শেষ হৈ যায় দেৰিলৈকে শুই থকা অভ্যাস আজিয়ে ত্যাগ কৰক জীৱনত সদায় অসফল পায় যেতিয়া সূৰ্যই আপোনাক জগাব আৰু সদায় সফল হ'ব যেতিয়াই আপুনি সূৰ্যক জগাব যিকোনো কাম আৰম্ভ কৰি আধাতে এৰি দিয়া অভ্যাস এৰক কাৰণ যি কামেই হওক আৰম্ভ কৰি যিদৰে কৰিছিল সেইদৰে শেষ কৰিলেহে সফলতা আহে যদি সপোন পূৰণ হোৱা নাই তেন্তে ৰাস্তা সলনি কৰক সিদ্ধান্ত নহয় কাৰণ গছেও সদায় পাত সলনি কৰে শিপা নহয় জীৱনটো মিঠা বনাবলৈ কেতিয়াবা সময়ত তিতাৰসু পান কৰাটো বহুত প্ৰয়োজনীয় হয় কাৰণ পিছত স্মৃতি আহে কিন্তু সময় নাহে সকলোতকৈ খৰকৈ সেইজনে যায় যিয়েই অকলে যায় কিন্তু সকলোতকৈ দূৰলৈকে সেইজনে যায় যিয়েই সকলোকে লগত লৈ যায় জীৱনত কেতিয়াও সৎ মানুহ বিচাৰি নুফুৰিব আপুনি নিজে সৎ হ'বলৈ চেষ্টা কৰক কিজানি আনে বিচাৰি ফুৰা সেই সৎ লোক আপুনিয়েই হয় এজন ভাল ব্যক্তিক তেওঁৰ কৰ্ম আৰু ব্যৱহাৰৰ পৰা জনা যায় বিপদত কাৰোবাক সহায় বিচাৰিবলৈ হ'লে বহুত ভাবি চিন্তি বিচাৰিব কাৰণ বিপদ অলপ সময়ৰ কাৰণে আহে কিন্তু কৃতজ্ঞতা গোটেই জীৱনৰ বাবে থাকি যায় জীৱনৰ সুখ ল'বলৈ শিকক নহ'লে সময়েতো আমাৰ পৰা সুখ লৈয়ে থাকে পৃথিৱীৰ সকলোতকৈ ভাল কিতাপ আমি নিজে নিজকে ভালদৰে বুজি লওক সকলো সমস্যাৰে সমাধান পাব নিজৰ জীৱনত সদায় এনে মানুহক পচন্দ কৰক যাৰ অন্তৰ চেহেৰাতকৈ বেছি সুন্দৰ হয় নিজকে ইমান দুৰ্বল নবনাব যে আপোনাক কাৰোবাৰ কৃতজ্ঞতাৰ প্ৰয়োজন হয় জীৱনত সুখত থাকিব বিচাৰে যদি সকলো লোকক পাহৰি যাওক যিয়ে আপোনাক পাহৰি গৈছে শুনিবলৈ শিকিব পাৰিলে সহ্য কৰিবলৈও শিকি যাব সহ্য কৰিবলৈ শিকি গ'লে জীৱন জীয়াবলৈও শিকি যাব সুখ দুখ দুয়ো অতিথিৰ দৰে হয় যিয়েই এবাৰ এবাৰকৈ আমাৰ জীৱনলৈ আহে জীৱনৰ আধা দোষ এইকাৰণেই জন্ম হয় যে পোৱাতকৈ আশা বেছি হয় সেই আশাবোৰ ত্যাগ কৰি চাওক জীৱনত সুখেই সুখ পাব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ